নমস্কাৰ, আজি মই সৰু মাছৰ ৰেচিপি এটা লৈ আহিছোঁ। আজি সৰু মাছ বনাম। মাছখিনি ভালদৰে কাটি বাছি ধুই হালধি নিমখ দি ৰাখিছোঁ। এতিয়া মই এই ভেটফুলৰ এইখিনি কাটি লওঁ। এইখিনি মই কেনেদৰে কাটো সেইটোৱে দেখুৱাইছোঁ, একদম ইজি কাটিবলৈ। এনেকে কচু চোলা নিচিনাকে টানি দিলেই চুল খাই যায়। তাৰপিছত টুকুৰা কৰি লওঁ এনেদৰে। বাকীখিনি মই কাটি লওঁ। এতিয়া মই মাছখিনি প্ৰথমে কেঁচা জলকীয়া তিনিটা মই দুফাল কৰি লৈছোঁ। চাৰিফুটা গোটা গোটা নহৰুৱে চাৰিফুটা দি দিলোঁ। বিলাহী দিছোঁ এটা, পিঁয়াজ দুটা, পিঁয়াজ মিহি মিহিকৈ কাটি দিছোঁ। লগতে অকণমান জিৰা বাটি দিছোঁ। এতিয়া ইয়াত দি দিম মই আলুখিনি, আৰু এয়া ভেটফুলৰ ঠাৰিখিনিও দি দিম একেলগতে। এতিয়া মই এইটো গন্ধৰাজ নেমু বুলি কয়, এইটো চেণ্ট হয়, এইটোৰ অকণমান মই এনেকৈ গ্ৰেট কৰি দি দিম বাকলি, তেতিয়া গোন্ধটো ধুনীয়া ওলায়। বেছ, আৰু নিদিওঁ ইমানখনেই। এতিয়া গোটেইখিনি সানি ল'ম। ইয়াতে মই তেল দি দিম। গোটেইখিনি সানি এতিয়া মই গোটেইখিনি একেলগে সানি ল'লোঁ। সানি লৈ পেলাই মই এতিয়া গেছত এনেকৈ বহাই দিম আৰু ঢাকনি দি দিম। এয়া মজি আহিছে, এতিয়া ঢাকনিখন উঠাই থ'ম অলপ সময়ৰ কাৰণে। এতিয়া এনেকৈয়ে ফ্ৰাই হ'বলৈ দিম। এইটো এনেদৰে হ'বলৈ দিছোঁ আৰু ভেটফুলৰ পাহিখিনি এৰুৱাই লৈছোঁ। এইখিনি পকৰি কৰিম এতিয়া মই। এতিয়া মই বেটাৰ গুলি লৈছোঁ, বেচন চাউলৰ গুড়ি একেলগে গুলি লৈছোঁ, তেল গৰম কৰি লৈছোঁ। এতিয়া এনেদৰে এটা এটাকৈ ভাজি লওঁ। এয়া মোৰ ৰেডি হৈ গ'ল ভেটফুলৰ ঠাৰি দি পেলাই সৰু মাছৰ ৰেচিপি আৰু ভেটফুলৰ পাপৰি দি পেলাই পকৰি। আজিলৈ আহিছোঁ, বাই বাই। আপোনালোকে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰিব প্লিজ।